হাই ফ্ৰেণ্ডছ, ৱেলকাম টু জ্ঞানপীঠ। আজি আমি এটা নিউ চেপ্টাৰ ষ্টাৰ্ট কৰিম, যিটোৰ কাৰণে বহুতে কমেণ্ট কৰি আছে। বিকজ এই চেপ্টাৰটো হৈছে তোমাৰ বহুত দীঘল, ভূগোলৰ, আচলতে ছ'চিয়েলৰ আটাইতকৈ দীঘল চেপ্টাৰ বুলি ক'লে ভুল নহ'ব, অসমৰ ভূগোল চেপ্টাৰটো। আৰু ইয়াতে ইমান ইনফৰ্মেশ্যন আছে, ইমান চেপ্টাৰটো মানে তোমাৰ টপিক ইমান আছে যে সকলোৱে এইটো চেপ্টাৰ দেখি ভয় খাই যায় আৰু কি পঢ়িম কি নপঢ়িম, কোনবোৰ তথ্য আমি মনত ৰাখিম, কোনবোৰ ডাটাবোৰ মনত ৰাখিম, তাৰপাছত কি পাৰ্চেণ্টেজবোৰ মনত ৰাখিম, কি কি কুৱেশ্যন আহিব পাৰে, বহুত কনফিউজন। চ' এই কনফিউজন সকলো তোমালোকৰ দূৰ হ'ব এই চেপ্টাৰটোৰ, বিকজ আজিৰ পৰা আমি এইটো চেপ্টাৰৰ ইম্পৰ্টেণ্ট কুৱেশ্যন প্লাছ তোমালোকে কি কি মনত ৰাখিব লাগিব সকলো ডিছকাছ কৰিম, অ'কে? আৰু টপিক ৱাইজ ডিছকাছ কৰিম, বিকজ গোটেইবিলাক নহ'লে মিক্স আপ হৈ যাব। চ' তোমালোকে এটা এটা টপিক কৰি হ'লেও এইটো চেপ্টাৰ ক্লিয়াৰ কৰি যাবা, বিকজ এই চেপ্টাৰটোৰ পৰাতো 5 মাৰ্কছ তোমালোকৰ মানচিত্ৰই আহিব, জাগা বহাব দিব। আৰু সেইটো তোমালোকে ভালদৰে, যদি জাগাকেইটাও নোৱাৰা, মানচিত্ৰখনত তোমালোকে ভালকৈ প্ৰিপেয়াৰ কৰি যাবা যাতে সেইখনৰ 2 মাৰ্কছ থাকে 5ৰ, তাৰে 2 মাৰ্কছটো যাতে পোৱা আৰু বাকী 3 মাৰ্কছ তোমালোকৰ জেগাবিলাক আহে। চ' জেগাও আচলতে কিছুমান আছে যিবোৰ তোমালোকৰ টেষ্ট পেপাৰত পাইছ বা মই তোমালোকৰ এটা ভিডিঅ' বনাইছোঁ যে ছ'চিয়েলৰ কেনেকৈ পঢ়িব লাগে, সেইটো ভিডিঅ' তোমালোকে চাব পাৰা। তাত মই কৈছোঁ যে তোমালোকে যদি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন কৰা, সেইবোৰে তোমালোকৰ কমন পৰি যাব। আৰু এইবাৰটো তোমালোকৰ দেখিছাই চাগে, তোমালোক কৈছে যে 3খন ছাবজেক্ট দিব লাগিব। যদি তোমালোকে ছ'চিয়েলখন প্ৰিপেয়াৰ কৰিছা, মানে ছ'চিয়েলখন দিম বুলি ভাবিছা, দেন এইটো চেপ্টাৰৰ তোমালোকৰ মাৰ্কছ গেইন কৰিব ইজি হ'ব, বিকজ ইয়াৰে কিছুমান এনেকুৱা কুৱেশ্যন আছে যিবোৰ ৰিপিট হৈ থাকে। চ' সেইবোৰ আমি ডিছকাছ কৰিম। চ' টপিকছ টু বি কভাৰ্ড হিয়াৰ, জনসংখ্যা আৰু বসতি, জনগোষ্ঠী আৰু ভাষিক বৈচিত্ৰ, পৰিবহণ ব্যৱস্থা, অসমৰ সম্পদ, প্ৰাকৃতিক সম্পদ, অসমৰ অৰ্থনীতি, অৰ্থনৈতিক উন্নয়নৰ সমস্যা আৰু সম্ভাৱনা, এইবোৰ টপিক আছে। বাট ইয়াৰো তোমাৰ উপ মানে চাব টপিক বহুত আছে, যেনেকৈ জনগোষ্ঠী আৰু বসতিৰ বহুত আৰু চাব টপিক আছে, যেনেকৈ জনসংখ্যা বৃদ্ধিৰ ধাৰা, তাৰপাছত তোমাৰ আছে জনসংখ্যাৰ বিতৰণ, জনসংখ্যা বৃদ্ধিৰ কাৰণ, এনেকুৱা কিছুমান টপিক আছে। চ' আমি প্ৰত্যেকটো টপিক ভালদৰে আলোচনা কৰিম, অ'কে? চ' ফাৰ্ষ্ট তোমালোকৰ আজি আমি কৰিম জনসংখ্যাৰ আৰু বসতি। এতিয়া চাওঁ বুকত যে জনসংখ্যা আৰু বসতিৰ কেইটা টপিক আছে। ফাৰ্ষ্টটো তোমাৰ আছে জনসংখ্যা আৰু বসতিৰ এটা টপিক, মানে সেইটোৰ অলপমান ইন্ট্ৰডাকশ্যন। দেন তোমাৰ আৰু চাব টপিক কি আছে, ফাৰ্ষ্ট আছে জনসংখ্যা বৃদ্ধিৰ ধাৰা, ছেকেণ্ড কি জনসংখ্যাৰ বিতৰণ, থাৰ্ড কি জনসংখ্যা বৃদ্ধিৰ কাৰণ, আৰু ফোৰ্থ জনগোষ্ঠী আৰু ভাষিক বৈচিত্ৰ। অ'কে, চ' এইখিনিলৈকে। চ' জনসংখ্যা আৰু বসতিৰ কেইটা টপিক পালা, 4টা টপিক। কিন্তু ইয়াতে তোমাৰ কিতাপত জনগোষ্ঠী আৰু ভাষিক বৈচিত্ৰটো অলপমান বেলেগ এটা টপিক বুলি দিছে, বাট তোমালোকৰ বুকত একেটা টপিক, মানে 4.1.4, মানে 4.1.1, 4.1.2, 4.1.3 আৰু 4.1.4, এনেকৈ 4টা টপিক আছে। চ' আমি এটা এটাকে তাৰে গোটেইবিলাক তথ্য আমি নপঢ়োঁ, যিবোৰ তথ্য মনত ৰাখিব লাগে, যিবোৰ ইনফৰ্মেশ্যন মনত ৰাখিব লাগে, তাৰ পৰা যেনেকুৱা কুৱেশ্যন আহে সেইবোৰ আমি কৰি যাম, অ'কে? চ' ডান। চ' ফাৰ্ষ্ট আছে চোৱা জনসংখ্যা আৰু বসতি। তাত তোমালোকে কিতাপৰ সেইখিনিৰ পৰা, পাৰ্টৰ পৰা তোমালোকৰ 3টা কুৱেশ্যন মেইনলি পঢ়িবা। ফাৰ্ষ্টটো হৈছে অসমৰ মাটিকালি, জনসংখ্যা আৰু জনসংখ্যাৰ ঘনত্বৰ বিষয়ে তথ্য সহকাৰে চমুকৈ লিখা। এইটো কুৱেশ্যনো তোমালোকৰ ইমান তেনেকৈ নাহে, বাট ইয়াৰ পৰা তোমালোকৰ মডেল কুৱেশ্যন আহিব, যেনেকৈ অসমৰ মাটিকালি কিমান বা অসমৰ জনসংখ্যা, জনসংখ্যাৰ ঘনত্ব কিমান আছিল। তোমালোকে যদি ফাৰ্ষ্ট বুকত ফাৰ্ষ্টখিনি চোৱা যে জনসংখ্যা আৰু বসতি, তাত তোমালোকৰ ভাৰতৰ কথা আছে, কিন্তু ভাৰতৰ কথা ইয়াতে নালাগে, বা পৃথিৱীৰ দ্ৰাঘিমাংশ, অক্ষাংশ এইবিলাক আছে, সেইবিলাক ইনফৰ্মেশ্যন তোমালোকে জাষ্ট এনে মনত ৰাখি, মানে মনত ৰাখিব নালাগে, জাষ্ট এনে বুজাৰ কাৰণে পঢ়ি থ'ব পাৰা। বাট তোমালোকক মই ইয়াতে কেৱল এক্সাম পইণ্ট অফ ভিউৰ পৰা কৈছোঁ যে এই চেপ্টাৰটো গোটেই পঢ়িলে তোমালোকৰ অলপো মনত নাথাকিব, চব খিচিৰি হৈ যাব, অ'কে? চ' ফাৰ্ষ্ট তোমালোকেতো এটা আছে যে এই অসমৰ মাটিকালি, জনসংখ্যা আৰু জনসংখ্যাৰ ঘনত্ব, আৰু তাত তোমালোকে অসমৰ চাৰিসীমাটো মনত ৰাখিবা। অসমৰ চাৰিসীমাটো তেনেকৈ নাহে হা, বাট মানে কিতাপত আছে কাৰণে সেইটো এনেও আগতে সৰুৰ পৰাই পাই আহিছা। চ' অসমৰ চাৰিসীমাটোতো বাৰু তোমালোকক কিয় মনত ৰাখিব দিছোঁ, কাৰণ তাতে তোমালোকে যেতিয়া মানচিত্ৰখন আঁকিবা অসমৰ, তেতিয়া তোমালোকক চাৰিসীমাটো লাগিব, বাকী লিখোঁতে তোমালোকক অসমৰ চাৰিসীমাটো নাহে। এই 3টা কুৱেশ্যন এই টপিকটোৰ পৰা লিখি থোৱা, যে অসমৰ মাটি, আৰু মই তোমালোকক ডিছকাছো কৰি আছোঁ এতিয়া কোনখিনি লিখিব লাগিব। ছেকেণ্ডটো হৈছে অসমৰ শিক্ষিতৰ হাৰ কিদৰে বৃদ্ধি পাইছে সেইটো, আৰু থাৰ্ডটো হৈছে 2011 চনৰ তথ্যমতে অসমত কেইখন প্ৰথম শ্ৰেণীৰ আৰু কেইখন দ্বিতীয় শ্ৰেণীৰ চহৰ আছে। চ' চোৱা তোমালোকে
এইখিনি হৈছে তোমালোকৰ বুকৰ পিকচাৰ য'ত তোমালোকৰ এই তথ্যখিনি আছে আৰু তোমালোকক মই কৈ দিম যে কোনখিনি লিখিব লাগে তো ফাৰ্ষ্ট লিখিবা তোমালোকে বিকজ এই এনচাৰবোৰ বহুত দীঘল দীঘল চ' তোমালোকক পূৰা লাইন বাই লাইন লিখি দিয়া নাই বাট তোমালোকক মই কৈ দিম হা তোমালোকে চ' কিতাপতে চিন দি ল'বা মই কিতাপৰ পৰাই কৈ আছোঁ অ'কে যে অসমৰ মুঠ মাটিকালি হৈছে প্ৰায় 78,438 বৰ্গ কিলোমিটাৰ যি ভাৰতবৰ্ষৰ মুঠ মাটিকালিৰ প্ৰায় 2.4% মানে 2.4% ভূমি সামৰি লৈছে সেইখিনি লিখিলা আৰু তাৰ পাছত যে কৈছে যে জনসংখ্যা জনসংখ্যাৰ ক্ষেত্ৰত কি লিখিবা যে 2011 চন তোমালোকে ইয়াতে চবতে লোকপিয়ল অনুসৰিহে লিখিব লাগিব চোৱা তোমালোকৰ বুকত নেক্সট পেজটো ৰবা মই দি আছোঁ এইটো চোৱা এইটো পেজত হা এইফালৰ পেজটোৰ কথা কৈছোঁ তোমালোকৰ লেফ্ট পেজত দেখিছা তাত তোমালোকৰ কিতাপত চোৱাৰ কাৰণে ইয়াতে তোমালোকৰ অস্পষ্ট হ'ব ভিডিঅ'টোত কিতাপৰ সেই পেজটোত চাবা তাতে তোমালোকৰ দিয়া আছে যে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা হৈছে 312.05 লাখ বা 31 নিযুত যিয়ে ভাৰতবৰ্ষৰ মুঠ জনসংখ্যাৰ প্ৰায় 2.6% গঠন কৰিছে মানে এইটো ইনফৰ্মেশ্যন লিখিব লাগিব যে অসমৰ মাটিকালি কিমান চনৰ মতে কিমান আৰু সি ভাৰতৰ মুঠ মাটিকালিৰ কিমান 2011 চনত 2.6 হৈ যায় ভাৰতৰ মানে জনসংখ্যাৰ ফাৰ্ষ্টটোতো মাটিকালি লিখিলা আৰু 2011 চনটো হৈছে জনসংখ্যা বুজিলা চ' ফাৰ্ষ্ট মাটিকালিৰ বিষয়ে লিখিব দিয়াৰ কাৰণে মাটিকালিটো লিখিলা আৰু দেন আমাৰ জনসংখ্যা এইবাৰ আহিব জনসংখ্যাৰ ঘনত্ব কিন্তু তাৰ আগতে তোমালোকে লিখিব লাগিব যে জনসংখ্যাত পুৰুষ কিমান আৰু মহিলা কিমান যে জনসংখ্যাৰ ভিতৰত কিতাপত গোটেইখিনি ইনফৰ্মেশ্যন আছে বাট মই জাষ্ট কৈ দিছোঁ যে তাৰে কোনটো ইনফৰ্মেশ্যন তোমালোকে লিখিব লাগিব তাতে চোৱা একদম প্ৰথমখিনিত একদম ফাৰ্ষ্ট ষ্টেঞ্জাৰটোত আছে যে পুৰুষ হৈছে 159.39 লাখ আৰু মহিলা হৈছে 152.66 লাখ তাৰ পাছত জনসংখ্যাৰ ঘনত্ব কিমান 1921 চনত অসমৰ জনসংখ্যাৰ ঘনত্ব আছিল প্ৰতি বৰ্গ কিলোমিটাৰত 42 জন যি 2011 চনলৈ বৃদ্ধি হৈ প্ৰতি বৰ্গ কিলোমিটাৰত 398 জন হৈগৈ আৰু অসমৰ জনসংখ্যাৰ প্ৰায় 85% জনসংখ্যাই ব্ৰহ্মপুত্ৰ উপত্যকাত বাস কৰে য'ত 2001 চন আৰু 2011 চনৰ লোকপিয়লৰ তথ্য মতে জনসংখ্যাৰ ঘনত্ব আছিল প্ৰতি বৰ্গ কিলোমিটাৰত ক্ৰমে 1220 জন আৰু 1502 জন এতিয়া চোৱা ইয়াতে কিছুমান এনেকুৱা ইনফৰ্মেশ্যন আছে যিবোৰ তোমালোকক বুজাব একোৱে মানে লাইক ইম্পৰ্টেণ্ট নহয় বিকজ তোমালোকে জানাই সেইটো আৰু কি বুজাম এইবোৰ আগৰ পৰাই পাইছা যে জনসংখ্যা মানে কি মাটিকালি মানে কি সেইটো একো ক'ব নালাগে বাট এনেকুৱা কিছুমান টাৰ্ম আছে যিবোৰ তোমালোকক কিছুমান চেপ্টাৰ কিছুমান টপিকত বুজাব লাগিব সেইবোৰ বাৰু মই তোমালোকক ইয়াৰ মাজে মাজে কৈ যাম বিকজ এক্সট্ৰাকৈ আকৌ সেইটো দিয়াটো পইণ্টলেছ হ'ব কাৰণ এই পাঠটো আমি কুৱেশ্যন এনচাৰ অনুসৰি পঢ়ি যাম বিকজ ইমান দীঘল পাঠটো তোমালোকে যদি টপিক ৱাইজ পঢ়া তোমালোকৰ খতমে নহ'ব বা তোমালোকৰ মনতে নাথাকিব বাট কুৱেশ্যন ৱাইজ পঢ়িলে আমাৰ মনত থাকিব চ' তোমালোকক গম পালা যে এই পাঠটোৰ মানে এই প্ৰথম টপিকটোৰ কোনটো কুৱেশ্যন ফাৰ্ষ্ট পঢ়িব লাগিব যে অসমৰ মাটিকালি প্লাছ জনসংখ্যা প্লাছ জনসংখ্যাৰ ঘনত্ব এতিয়া জনসংখ্যাৰ ঘনত্বটো অলপমান বুজাই দিওঁ জনসংখ্যাৰ ঘনত্ব মানে হৈছে প্ৰতি বৰ্গ কিলোমিটাৰত তোমাৰ কেইঘৰ মানুহে বাস কৰে সেইটোক আমি জনসংখ্যাৰ ঘনত্ব বুলি কওঁ অ'কে ঘনত্ব ৱৰ্ডটোৰটো অৰ্থ জানাই ভৰ হৰণ আয়তন মানে তোমাৰ যেনেকৈ গাঁৱত কি হ'ব তোমাৰ চাবাচোন ঘৰবোৰ বহুত এটা ঘৰৰ আৰু আনটো ঘৰৰ মাজত ডিফাৰেঞ্চটো বহুত কম মানে বহুত বেছি থাকে বাট চহৰত কি হয় বহুত ঘন ঘনকৈ ঘৰবোৰ থাকে মানে অলপ জেগাতে বহুত ঘৰ থাকে কিন্তু গাঁৱত যিহেতু মাটি বেছি বা তোমাৰ আজিকালি বাৰু গাঁৱতো হৈছে বাট আগতে কিছুমান এৰিয়াত এতিয়াও দেখিবা তোমালোকে এটা ঘৰৰ আৰু আনটো ঘৰৰ মাজত ডিফাৰেঞ্চটো মানে বহুত বেছি মানে বহুত দূৰে দূৰে আছে ঘৰবোৰ চ' সেইটো আমি জনসংখ্যাৰ ঘনত্ব তাৰ কি বুলি ক'ম পাতল বুলি ক'ম কিন্তু চহৰৰ জনসংখ্যাৰ ঘনত্ব কি হ'ব বেছি হ'ব কিন্তু আমি গাঁও চহৰ বুলি ইয়াতে পৃথক কৰা নাই আমি ইয়াতে অসম আৰু বেলেগ ৰাজ্যৰ কথা কৈছোঁ অসমত জনসংখ্যাৰ ঘনত্ব কিমান ভাৰতৰ ভিতৰত সেইটো আমি জাষ্ট ইয়াতে ডিছকাছ কৰিম আৰু এই পাঠটোত আমি যিহেতু অসমৰ ভূগোল আমি চব বস্তু অসমৰহে ৰিলেটেড মানে চব অসমৰ আমি পঢ়িম অ'কে চ' এইটো কুৱেশ্যন হৈ গ'ল দেন ছেকেণ্ড কুৱেশ্যনটো চোৱা অসমৰ শিক্ষিতৰ হাৰ কিদৰে বৃদ্ধি হৈছে এইটো আছে এইটো তোমালোকৰ এইটো ইফালৰ লেফ্ট পেজটোত আছে চোৱা যে অসমৰ 2001 চনৰ লোকপিয়লৰ তথ্যমতে অসমত শিক্ষিত লোকৰ হাৰ আছিল মাত্ৰ 63.25% যি এটা দশকৰ ভিতৰত 10% বৃদ্ধি হয় 2011 চনত এটা দশক মানে কি 10 বছৰৰ পিছত যিহেতু 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হয় চ' ফাৰ্ষ্টতে 2001ত যেতিয়া লোকপিয়ল হৈছিল মানে চেঞ্চাছ হৈছিল তাতে তোমাৰ শিক্ষিত লোকসকলৰ হাৰ কিমান পাইছিলে মাত্ৰ 63.25 বাট যেতিয়া 2011 চনত আকৌ লোকপিয়ল হ'ল চেঞ্চাছ হ'ল দেন কি পালে অলপমান বাঢ়িল কিমান বাঢ়িল 72.19% হয় আৰু ই হ'ল এক বুজন পৰিমাণৰ বৃদ্ধি
সঁচাকৈ অলপমান মানে 10% বাঢ়িছে, যিহেতু 63-72 হ'ল, মিনিমাম তোমাৰ মানে মোটামুটি 10% বাঢ়িছে আৰু আৰু এইটো এটা আচলতে ভোজন পৰিমাণৰ বৃদ্ধি হয়, যদিও 72টো এটা কম বা 63-72 বেছি, চ' সেইটো কৈছে কাৰণে। চ' এইটোতো তোমালোকৰ মৰেল ছৰী মডেল কুৱেশ্যন হিচাপে, এক নম্বৰীয়া কুৱেশ্যন হিচাপে আহিব পাৰে যে শিক্ষিতৰ হাৰ কিমান, আৰু এইটো কুইজতো বহুত আহি থাকে। দেন থাৰ্ড কুৱেশ্যনটো চোৱা, থাৰ্ড কুৱেশ্যনটো তোমালোকৰ হ'ব ইয়াৰে 2011 চনৰ তথ্যমতে অসমত কেইখন প্ৰথম শ্ৰেণীৰ আৰু কেইখন দ্বিতীয় শ্ৰেণীৰ চহৰ আছে। আৰু এইটো কুৱেশ্যনো তোমালোকে ইয়াতে যে চোৱা তালিকাখন ৰাইট পেজত চাবা, ৰাইট পেজ মানে 65 নম্বৰ পেজত চাবা, এখন তালিকা আছে, তাত প্ৰথম দ্বিতীয় বুলি এনেকৈ তোমাৰ প্ৰথম দ্বিতীয় চহৰ এনেকৈ নাম কিছুমান আছে। এতিয়া ফাৰ্ষ্ট তোমালোকে জানিব লাগিব প্ৰথম শ্ৰেণীৰ চহৰ আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ মানে কি। প্ৰথম শ্ৰেণীৰ চহৰ শব্দটোৱে 100,000 বা ততোধিক জনসংখ্যা থকা চহৰসমূহক বুজায়, আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ শব্দটোৱে কি বুজায়, 50,000ৰ পৰা 100,000ৰ ভিতৰৰ জনসংখ্যা থকা চহৰসমূহক বুজায়। চ' এইটো ডেফিনেশ্যন আহি থাকে যে প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ কি, বুজি পেলাই এইটো। আৰু তোমালোকৰ এইটো ক'ত আছে জানানে, এই যে বিদ্ৰ বুলি আছে ন, বিদ্ৰ মানে তালিকাখনৰ তলত চোৱা বিদ্ৰ বুলি আছে, তাত আছে এই কথাটো যে প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ মানে কি। আৰু আমাৰ প্ৰথম শ্ৰেণীৰ চহৰ কেইখন আছে, 7খন আছে, আৰু দ্বিতীয় শ্ৰেণীৰ চহৰ আমাৰ অসমত 6খন আছে। আৰু এইটো কি লোকপিয়ল মতে, 2011 চনৰ লোকপিয়ল মতে, বিকজ 2011ৰ পৰা আমাৰ আৰু লোকপিয়ল হোৱা নাই, এতিয়া আমাৰ হ'বহে, বিকজ 10 বছৰ পিছত হয়। চ' 2001ত হৈছিল, তাৰ দেন 2011ত হ'ল, 2011ৰ পৰা আকৌ 10 বছৰ হ'লে মানে কি হ'ব, 21 মানে এইবাৰ আমাৰ হ'ব আৰু চেঞ্চাছ নাই, বা এতিয়াতো কৰোণাৰ কাৰণে তোমাৰ হোৱা নাই, বাট হ'ব আৰু। আৰু এই টপিকটোৰ পৰা তোমালোকৰ কুৱেশ্যনকেইটা খতম হ'ল। চ' আমি নেক্সট ভিডিঅ'ত কৰিম ইয়াৰ নেক্সট টপিকটো, মানে জনসংখ্যা বৃদ্ধিৰ ধাৰা আৰু তাৰ কুৱেশ্যনবোৰ। চ' তোমালোকে এইকেইটা কুৱেশ্যন ধুনীয়াকৈ আণ্ডাৰলাইন কৰি লোৱা, আৰু কিতাপৰ এইকেইটা কুৱেশ্যনত মই যিকেইটা কৈছোঁ সেইখিনি বস্তুৱে ইয়াতে, যদি তোমালোকে মানে জাষ্ট কিতাপৰখিনি খিচিৰি মিচিৰি হৈ যায় আছে, চ' অকল সেইখিনি পঢ়িবা, বাকীখিনি এনেকৈ মানে স্কিপ কৰিলেও হ'ব, মানে মুখস্থ নাৰাখিলে হ'ব, পঢ়াটোৰ কথা কোৱা নাই, পঢ়াটোতো আমি বুজিবৰ কাৰণে পঢ়িবই লাগিব, বাট যদি মুখস্থ কৰাৰ ফালৰ পৰা তোমালোকে অকল এইকেইটা তথ্য মুখস্থ কৰিলে হ'ব, বিকজ চোৱা ইয়াতে তোমালোকৰ এখন তালিকা আছে লেফ্ট পেজত, তাতে বহুত কিবাকিবি তথ্য দিয়া আছে, বহুত কিবাকিবি পাৰ্চেণ্টেজ দিয়া আছে, বাট ইমান আমাক নালাগে হা। অ'কে, চ' টিল দেন ষ্টে ছেফ, হেপ্পী, এণ্ড বাই, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।